Hello everyone, welcome to Advait IAS. My name is Biswajit Sarma. আজি আমি 18th October 2024 important current affairs বিলাক ডিসকাস কৰিম যিবিলাক APSC CC 2025 ৰ প্ৰিলিমছ মেইনছ আৰু ইন্টাৰভিউ কাৰণে ইম্পৰ্টেন্ট। আজিৰ ইম্পৰ্টেন্ট টপিকছ বিলাকৰ ভিতৰত আছে গ্লোবাল হাংগাৰ ইনডেক্স, ভেৰি ইম্পৰ্টেন্ট। গ্লোবাল হাংগাৰ ইনডেক্স ইজ এ টুল ফৰ comprehensively measuring and tackling hunger. আমি হাংগাৰ টেকেল কৰাৰ কাৰণে আৰু মেজাৰ কৰাৰ কাৰণে এটা কম্প্ৰিহেনসিভ টুল হ'ল গ্লোবাল হাংগাৰ ইনডেক্স, ৰাইট? আৰু এই ইয়াৰে যিটো যোৱাকালি ইনডেক্স ওলাইছে তাত ইণ্ডিয়াৰ যিটো ৰেংক আছে এইটো ইম্পৰ্টেণ্ট 105th ৰেংক ইণ্ডিয়াই পাইছে, ৰাইট? যিটো ভেৰি ল' ইণ্ডিয়া ইজ ইন দ্য চিৰিয়াছ কেটেগৰী, চিৰিয়াছ হাংগাৰ কেটেগৰী, ৰাইট? চিৰিয়াছ হাংগাৰ কি হয় আমি চাম, ল' হাংগাৰ কি, মডাৰেট হাংগাৰ কি, চিৰিয়াছ হাংগাৰ কি, এলাৰ্মিং হাংগাৰ কি আমি চাবলৈ চেষ্টা কৰিম, ৰাইট? তো ইয়াৰ এপ্লিকেশ্যন ইণ্ডিয়ান ছ'চাইটি GS টু গভৰ্নেন্সত আহিব। নেক্সট আমি যোৱাকালি এটা ইম্পৰ্টেণ্ট নিউজ পাইছোঁ যিটো আমাৰ লেডি জাষ্টিছ আছিলে, লেডি জাষ্টিছৰ যিটো চিম্বলিজিম আছিলে সেইটো চেঞ্জ কৰা হৈছে, ঠিক আছে? আমি যিটো গ্ৰীকো ৰোমান এলিমেণ্ট আছিলে লেডি জাষ্টিছত, সেই এলিমেণ্টখিনি আমি ইণ্ডিয়ানাইজেশ্যন কৰিছোঁ সেই এলিমেণ্টখিনিৰ। তো এইটো কি হয়, ইয়াৰ কিয় কৰা হৈছে আৰু ই কিয় ইম্পৰ্টেণ্ট আমি চাবলৈ যত্ন কৰিম, ৰাইট? GS টু ইণ্ডিয়ান পলিটিত আহিব। নেক্সট আমাৰ ইম্পৰ্টেণ্ট টপিক আছে মুন্সী প্ৰেমচন্দ, ৰাইট? ভেৰি ইম্পৰ্টেণ্ট। তেওঁৰ এখন ফেমাছ নভেল আছে যিখনৰ নাম গোদান, ভেৰি ইম্পৰ্টেণ্ট। তো ইণ্ডিয়ান আৰ্ট এণ্ড কালচাৰত মুন্সী প্ৰেমচন্দৰ বিষয়ে আমি পঢ়িব লাগিব এইটো টপিকৰ আণ্ডাৰত। তেওঁক উপন্যাস সম্ৰাট বুলি কয় হিন্দী সাহিত্যৰ, যেনেকৈ আমি অসমীয়া সাহিত্যত ৰজনীকান্ত বৰদলৈক উপন্যাস সম্ৰাট বুলি কওঁ, মুন্সী প্ৰেমচন্দক হিন্দী সাহিত্যত, হিন্দুস্তানী লিটাৰেচাৰত তেওঁক উপন্যাস সম্ৰাট বুলি কোৱা হয়। তো আজিৰ ইম্পৰ্টেণ্ট টপিকবিলাকৰ ভিতৰত প্ৰথম টপিক আছে গ্লোবেল হাংগাৰ ইনডেক্স। তো আমি চাব লাগিব গ্লোবেল হাংগাৰ ইনডেক্স কি হয়, কোনকেইটা অৰ্গেনাইজেশ্যনে বা ইনষ্টিটিউশ্যনে গ্লোবেল হাংগাৰ ইনডেক্স ৰিলিজ কৰে, ভেৰি ইম্পৰ্টেণ্ট প্ৰিলিমছৰ কাৰণে। প্লাছ ইণ্ডিয়াৰ ষ্টেটাছটো আমি চাব লাগিব, ইণ্ডিয়াৰ ষ্টেটাছ ইন কম্পেৰিজন টু আদাৰ কাণ্ট্ৰিজ, স্পেচিয়েলি চাউথ ইষ্ট এছিয়াৰ যিখিনি কাণ্ট্ৰি আছে সেই কাণ্ট্ৰিখিনিৰ তুলনাত ইণ্ডিয়াৰ ষ্টেটাছ কি। যদি আমি চাইনাৰ লগত কম্পেয়াৰ কৰোঁ, চাইনা ল' হাংগাৰ কেটেগৰীত পৰে কিন্তু ইণ্ডিয়া চিৰিয়াছ হাংগাৰ কেটেগৰীত পৰে। তো হাংগাৰৰ প্ৰিভেলেঞ্চ ইণ্ডিয়াত বহুত বেছি। তো আমি ইয়াতে কি চাম, কিয় নিউজত আছে, হোৱাট ইজ দ্য গ্লোবেল হাংগাৰ ইনডেক্স কি হয়, ফাইণ্ডিংছখিনি কি আছে, আৰু ইণ্ডিয়ান গভৰ্ণমেণ্টে কি ইনিচিয়েটিভ লৈছে হাংগাৰ ইছ্যুজবিলাক কমাবলৈ ইণ্ডিয়াত, ৰাইট? নিউজ কি, ইণ্ডিয়া হেজ বিন ৰেংক 105th আউট অফ 127 কাণ্ট্ৰিজ ইন দ্য গ্লোবেল হাংগাৰ ইনডেক্স। আমি চাইনাতকৈ বহুত পিছত আছোঁ, ৰাইট? আৰু উই আৰ ইন দ্য চিৰিয়াছ কেটেগৰী। যদি আমি কেটেগৰীবিলাক চাব যাওঁ, কি কেটেগৰী আছে, তেতিয়াহ'লে আমি গম পাম যে টোটেল কেটেগৰী একচুৱেলি 5টা আছে। প্ৰথম কেটেগৰী হ'ল ল' হাংগাৰ, এইখিনি ইম্পৰ্টেণ্ট দেই, প্ৰিলিমছৰ কাৰণে ইম্পৰ্টেণ্ট। ল' হাংগাৰ, ইয়াতে যদি আমাৰ স্ক'ৰ একচুৱেলি 100 থাকে স্ক'ৰ, ইণ্ডিয়াৰ স্ক'ৰ হ'ল 27.3। যদি আমি গ্লোবেল এভাৰেজ চাব যাওঁ, গ্লোবেল এভাৰেজ 18 এৰাউণ্ড, ৰাইট? এৰাউণ্ড 18। তো ইণ্ডিয়াৰ স্ক'ৰটো বহুত বেছি। যিমানেই 0ৰ পৰা 100 আছে ন, যিমানেই 100ৰ ফালে থাকিব সিমানেই হাংগাৰ ইছ্যুজ বেছি, যিমানেই 0ৰ ফালে থাকিব সিমানেই হাংগাৰ ইছ্যুজ কম আছে। তো ল' হাংগাৰ হ'লে আমাৰ 0ৰ পৰা 9.9ত ল' হাংগাৰ হয়। নেক্সট আমাৰ মডাৰেট হাংগাৰ বুলি ক'লে আমি 10ৰ পৰা আমি যাম 19.9লৈকে। নেক্সট আমি 3ত যদি যাওঁ দেন চিৰিয়াছ হাংগাৰ আহিব। চিৰিয়াছ হাংগাৰ হ'লে 20ৰ পৰা 34.9। যদি 4 নম্বৰ চাওঁ এলাৰ্মিং হাংগাৰ, এইটো হ'ল 35ৰ পৰা 49.9, আৰু এটা আছে এক্সট্ৰিমলি এলাৰ্মিং হাংগাৰ, আৰু এইটো হ'ব এবভ 50 প্লাছ যদি হয়। তো ইণ্ডিয়া চিৰিয়াছ হাংগাৰত ইণ্ডিয়াৰ নামটো আহিব। আৰু যদি আমি ল' হাংগাৰ চাব যাওঁ, আমাৰ চাউথ ইষ্ট এছিয়াত চাইনা আছে, চাইনাৰ ল' হাংগাৰ, চাইনাই হাংগাৰ বহুতখিনি এলিমিনেট কৰিলে অলৰেডি, ইণ্ডিয়াইও কৰি আছে। ইণ্ডিয়াৰ স্ক'ৰ আগতে বেছি আছিলে, 29+ আছিলে 2016ত, সেইটো বৰ্তমান ৰিডিউচ হৈ 27.3 হৈছে।
তো যিকেইটা ইণ্ডিকেটৰ যিকেইটাৰ ওপৰত বেছ কৰি আমাৰ এই ইণ্ডেক্সটো ফৰ্মুলেট কৰা হয় সেই ইণ্ডিকেটৰকেইটা ইম্পৰ্টেণ্ট, ৰাইট? সেইকেইটা ইণ্ডিকেটৰকেইটা আমি চাম, ৰাইট? প্ৰথমতে গ্ল'বেল হাংগাৰ ইণ্ডেক্স কি হয়, কিয় ইম্পৰ্টেণ্ট? এইকাৰণে ইম্পৰ্টেণ্ট, আমি যেতিয়াই এনেকুৱা ধৰণৰ পইণ্ট আমাৰ কুৱেশ্যনছ মেইনছত আহিব তেতিয়া আমি হাংগাৰ ইছ্যুজবিলাকৰ ওপৰত যদি মেইনছত কুৱেশ্যন আহে আমি এই পইণ্টবিলাক লিখিব লাগিব, আমি ডেফিনেশ্যনছবিলাক লিখিব লাগিব, ৰাইট? তো গ্লোবেল হাংগাৰ ইণ্ডেক্স ইজ টুল ফৰ কম্প্ৰিহেনচিভলি মেজাৰ এণ্ড টেকলিং হাংগাৰ এট গ্লোবেল, ৰিজনেল এণ্ড নেশ্যনেল লেভেল। আৰু ইণ্ডেক্স ইজ পাব্লিছ বাই কনচাৰ্ণ ৱৰ্ল্ড ৱাইড এন আইৰিছ হিউমেনিটেৰিয়ান অৰ্গেনাইজেশ্যন এণ্ড ৱৰ্ল্ড হাংগাৰ লাইফ, এ জাৰ্মান এইড এজেঞ্চি। অলৰেডি এই কুৱেশ্যনটো প্ৰিলিমছত আহিছে UPSC APSC, ৰাইট? তো গ্লোবেল হাংগাৰ ইণ্ডেক্স কোনে ৰিলিজ কৰে এই কুৱেশ্যনটো অলৰেডি আহিছে, সেইকাৰণে আমি জানিব লাগিব এই পইণ্টটো বহুত ইম্পৰ্টেণ্ট, ৰাইট? তো গ্লোবেল হাংগাৰ ইণ্ডেক্সৰ ফাইণ্ডিংছখিনি কি কি আছে? গ্লোবেল স্ক'ৰ কিমান আমাৰ 18.3, ইণ্ডিয়াৰ স্ক'ৰ 27.3, ৰাইট? তো বেলাৰুছ আমাৰ ফাৰ্ষ্ট কাণ্ট্ৰি যাৰ 0 এপ্ৰক্সিমেটলি টপ কৰিছে হাংগাৰ ইণ্ডেক্সত, আৰু ইণ্ডিয়াৰ ৰেংক 105। তো এতিয়া আমি যদি চাওঁ যে কিহৰ কাৰণে এই গ্লোবেল হাংগাৰ ইণ্ডেক্সটো ইমান বেছি মানে আমি এলিমিনেট কৰিব পৰা নাই হাংগাৰ, তাৰ কাৰণে ভেৰিয়াছ ৰিজনছ আছে। ইণ্ডিয়াই হাংগাৰ কিয় এলিমিনেট কৰিব পৰা নাই তাৰ কাৰণে ৰিজনছ বহুত আছে, ৰাইট? আৰু আমাৰ গ'ল কি? আমাৰ গ'ল এচিভিং জিৰ' হাংগাৰ বাই 2030। এইটো এটা বহুত ইম্পৰ্টেণ্ট পইণ্ট যিটো আমি মেইনছত মেনশ্যন কৰিব লাগিব। আমাৰ যে SDG গ'ল আছে, 17টা SDG গ'ল আছে, ছাষ্টেইনেবল ডেভেলপমেণ্ট গ'ল, তাৰে ছেকেণ্ড যিটো গ'ল আছে আমাৰ সেইটো হ'ল এচিভিং জিৰ' হাংগাৰ বাই 2030, ৰাইট? বাট which is unlikely to achieve with 42 countries still facing alarming or serious hunger levels. Serious hunger level ইণ্ডিয়াত আছে, ৰাইট? ফুড ক্ৰাইচিছ আমি ৰিচেণ্টলি দেখা পাইছোঁ, ৱাৰ্ছ হৈ আছে গাজা, চুডান, ৰাইট? ইউক্ৰেইনত হৈ আছে। মষ্ট এফেক্টেড কাণ্ট্ৰিজবিলাক কি? সোমালিয়া, য়ামান, চাদ, মাডাগাস্কাৰ, ৰাইট? হায়েষ্ট গ্লোবেল হাংগাৰ স্ক'ৰ বুৰুণ্ডি, চাউথ চুডান, ৰাইট? Progress key countries like Bangladesh, Mozambique, Nepal, Somalia, Togo have shown notable improvements despite ongoing challenges. এতিয়া মই ইণ্ডিয়াৰ চিটুৱেশ্যনটো চোৱাৰ আগতে মই চাব লাগিব যে ইণ্ডিকেটৰ কেইটা কি কি, এইকেইটা ইম্পৰ্টেণ্ট ইণ্ডিকেটৰ কেইটা, কোনকেইটা ইণ্ডিকেটৰৰ ওপৰত বেছ কৰি গ্লোবেল হাংগাৰ ইণ্ডেক্স ফৰ্মুলেট কৰা হয়। তাৰে ভিতৰত এটা হ'ল আণ্ডাৰ নাৰিছমেণ্ট, ৰাইট? আণ্ডাৰ নাৰিছমেণ্ট যদি আমি ভাৰতত চাওঁ 13.7% অফ ইণ্ডিয়াছ পপুলেশ্যন ইজ আণ্ডাৰ নাৰিছ। মানে এজন মানুহ চলিবলৈ এদিনত যিমান কেলৰি এনাৰ্জি লাগে তাতকৈ সেই কম এনাৰ্জি সেই মানুহজনে ইনটেক কৰি আছে, যাৰ কাৰণে হি ইজ আণ্ডাৰ নাৰিছড, ৰাইট? তো বুজি পালোঁ আণ্ডাৰ নাৰিছমেণ্ট মানে কি? কেলৰি ইনটেক এদিনত যিমান হ'ব লাগে তাতকৈ কম কৰিছে, ৰাইট? আমি যদি কেলৰি ইনটেক কিমান হ'ব লাগে, এৰাউণ্ড 1000+ কেলৰি চিলড্ৰেনৰ কাৰণে হ'ব লাগে, ফৰ ওমেনৰ কাৰণে 2000+ হ'ব লাগে, ফৰ এডাল্ট মেইলৰ কাৰণে 2400+ হ'ব লাগে। এইটো মিনিমাম আমাৰ কেলৰি ইনটেক এদিনত থাকিব লাগে, ৰাইট? তাতকৈ যদি আমি কম কেলৰি ইনটেক কৰোঁ সেইটো আণ্ডাৰ নাৰিছমেণ্ট বুলি কোৱা হয়। আৰু ইণ্ডিয়া 13.7% পিপল আণ্ডাৰ নাৰিছ। এই যিখিনি ডেটা আছে এইখিনি ইম্পৰ্টেণ্ট, আমি মেইনছত যেতিয়া আমি আনচাৰ লিখিম এই ডেটাখিনি আমি ইউজ কৰিব পাৰিম। নেক্সট আছে চাইল্ড ষ্টাণ্টিং, ৰাইট? এইটো এটা ইম্পৰ্টেণ্ট ইণ্ডিকেটৰ, চাইল্ড ষ্টাণ্টিং, ৰাইট? চাইল্ড ষ্টাণ্টিং মানে কি? 5 বছৰৰ তলৰ বয়সত, মানে 5 বছৰীয়া ল'ৰা এটাৰ হাইট যিমান হ'ব লাগে তাতকৈ যদি কম হয় সেইটোক চাইল্ড ষ্টাণ্টিং বুলি কয়, চাইল্ড ষ্টাণ্টিং, ৰাইট? বুজি পালোঁ। তো ইণ্ডিয়াত যিমান চিলড্ৰেন আছে 35.5% চিলড্ৰেন আণ্ডাৰ 5 আৰ ষ্টাণ্টেড, মানে তাৰ হাইট কম। হাইট কিয় কম হয়? পুষ্টিহীনতাৰ কাৰণে হয়। আণ্ডাৰ নাৰিছমেণ্টৰ কথা যে ক'লোঁ, পুষ্টিহীনতাৰ কাৰণে হাইট কম হয়। নেক্সট আছে চাইল্ড ৱাষ্টিং। চাইল্ড ৱাষ্টিং মানে কি? চাইল্ড ৱাষ্টিং মানে হ'ল 5 বছৰৰ বয়সৰ তলৰ যদি এজন ল'ৰাৰ যিমান ৱেইট থাকিব লাগে তাতকৈ যদি কম ৱেইট হয় তেতিয়াহ'লে চাইল্ড ৱেষ্টিং বুলি কওঁ। তো ইণ্ডিয়াত 18.7% চিলড্ৰেন আণ্ডাৰ 5 চাফাৰ ফ্ৰম ৱেষ্টিং, মানে ওজন কম। নেক্সট আছে চাইল্ড মৰ্টেলিটি। 0ৰ পৰা 5 ইয়াৰ্ছৰ ভিতৰত যিমান চিলড্ৰেন মৰে 1000টাৰ ভিতৰত, সেইটো আমি চাইল্ড মৰ্টেলিটি ৰেট উলিয়াওঁ, ৰাইট? তো ইণ্ডিয়াত 2.9% চিলড্ৰেন ডাই বিফ'ৰ দেয়াৰ 5th বাৰ্থডে। তো এই চাৰিটা হ'ল ইণ্ডিকেটৰ, যিটো আমি
যিটো কনসিডাৰ কৰা হয় গ্লোবেল হাংগাৰ ইনডেক্স ক্যালকুলেট কৰিবলৈ ৰাইট আমি বুজি পালো এই পইণ্ট কিটা ইম্পৰ্টেণ্ট এই পইণ্ট কিটা প্ৰিলিমছতো আহিব পাৰে ষ্টেটমেণ্ট বেছ কুৱেশ্যনত আমি মেইনছতো কৰবাত নহয় কৰবাত আমি ইউজ কৰিব পাৰো ৰাইট ইণ্ডিয়ান গভৰ্ণমেণ্টে কি কি ইনিচিয়েটিভ লৈছে টু এলিমিনেট হাংগাৰ তো আমি আমাৰ কি আছে আমাৰ SDG গোল আছে আমি হাংগাৰ এলিমিনেট কৰিব লাগিব জিৰ' হাংগাৰ কৰিব লাগিব বাই 2030 which is unlikely right unlikely to achieve তো গভৰ্ণমেণ্টৰ ইনিচিয়েটিভ কি লৈছে ইণ্ডিয়ান গভৰ্ণমেণ্টে কাৰণ আমি 105th পজিশনত আছো এটলিষ্ট আমি টপ 50ত আহিব লাগিব তাৰ কাৰণে গভৰ্ণমেণ্টে কি কি ষ্টেপ লৈছে মিড ডে মিল প্ৰগ্ৰাম ৰাইট মধ্যাহ্ন ভোজন আঁচনি আমাৰ স্কুলবিলাকত চলোৱা হৈছে আৰু ভালে কেইদিন হ'ল আমাৰ যেতিয়াৰ পৰা আমাৰ সৰ্বশিক্ষা অভিযান আহিছিলে তাৰ পিছৰ পৰা আমি ষ্টাৰ্ট কৰিছিলোঁ মিড ডে মিল প্ৰগ্ৰাম ৰাইট নেশ্যনেল ফুড ছিকিউৰিটি এক্ট 2013 ইয়াৰ ওপৰত কিমান কুৱেশ্যনছ আহিছে হিচাপ নাই তো নেশ্যনেল ফুড ছিকিউৰিটি এক্টৰ ওপৰত মেইনছতো কুৱেশ্যন আহে ফিচাৰ্ছবিলাক ইম্পৰ্টেঞ্চবিলাক আৰু ফুড ছিকিউৰিটি এক্ট কেতিয়া এডপ্ট কৰা হৈছিল তাৰ ওপৰতো প্ৰিলিমছত কুৱেশ্যন আহিছে তো ই এপ্ৰক্সিমেটলি 75% ৰুৰেল পপুলেশ্যন 50% আৰ্বান পপুলেশ্যন কভাৰ কৰি আছে আৰু দে আৰ টাৰ্গেটেড টু পাব্লিক ডিষ্ট্ৰিবিউশ্যন চিষ্টেম আৰু তেওঁলোকক কি কৰা হয় ৰেচন প্ৰভাইড কৰা হয় চাউল দালি পালচেছ প্ৰভাইড কৰা হয় ৰাইচ প্ৰভাইড কৰা হয় এট এ ভেৰি ল' কষ্ট ৰাইট দেন পোষণ ট্ৰেকাৰ এ টুল ডেভেলপ বাই দ্য মিনিষ্ট্ৰী অফ ওমেন এণ্ড চাইল্ড ডেভেলপমেণ্ট তো যিটো পোষণ ট্ৰেকাৰ টুল আছে কোনে ডেভেলপ কৰিছে মিনিষ্ট্ৰী অফ ওমেন এণ্ড চাইল্ড ডেভেলপমেণ্ট এইটো এটা ফেক্ট হয় ইম্পৰ্টেণ্ট ফেক্ট ফৰ প্ৰিলিমছৰ কাৰণে ৰাইট টু মনিটৰ চাইল্ড নিউট্ৰিশ্যন ট্ৰেকিং ইণ্ডিকেটৰ্ছ লাইক ষ্টাণ্টিং ৱেষ্টিং এণ্ড আণ্ডাৰৱেট এই বস্তুটো কিয় ইম্পৰ্টেণ্ট এই বস্তুটো এইকেইটা হ'ল ইণ্ডিকেটৰ টু কেলকুলেট গ্লোবেল হাংগাৰ ইণ্ডেক্স ৰাইট তো এইটো মনিটৰ কোনে কৰি আছে পোষণ ট্ৰেকাৰে কৰি আছে প্ৰধানমন্ত্ৰী গৰীব কল্যাণ অন্ন যোজনা তো কোভিডৰ টাইমত আমি লঞ্চ কৰিছিলে ইণ্ডিয়ান গভৰ্ণমেণ্টে প্ৰভাইড ফ্ৰী ফুড গেইনছ টু পুৰ ৰাইট ডিউৰিং COVID-19 সক্ষম অংগনৱাড়ী এণ্ড পোষণ টু আমি পোষণ অভিযান চলাই আছো নহয় পোষণ অভিযান বহুত ইম্পৰ্টেণ্ট দেই মেইনছত প্ৰিলিমছত কুৱেশ্যন আহিব এইটো বহুত ইম্পৰ্টেণ্ট গভৰ্ণমেণ্ট ইনিচিয়েটিভ ৰাইট অফাৰিং হট মিলছ এণ্ড টেক হোম ৰেচনছ টু চিলড্ৰেন 0 to 6 ইয়াৰ্ছৰ ভিতৰত আমি 0 to 6 ইয়াৰ্ছ কিয় টাৰ্গেট কৰোঁ আমি 0 to 5 ইয়াৰ্ছৰ চিলড্ৰেনখিনিৰ মাজত আমি কি কৰিব লাগিব ষ্টাণ্টিং ৱেষ্টিং আণ্ডাৰ নাৰিছমেণ্ট আৰু মৰ্টেলিটি আমি কমাব লাগিব তাৰ কাৰণে আমি পোষণৰ ওপৰত গুৰুত্ব দিব লাগিব আমি পুষ্টিকৰ খাদ্য যোগান ধৰিব লাগিব যাতে নিউট্ৰিশ্যন লেভেল ইনটেক্ট থাকে মাল নিউট্ৰিশ্যন আমি টেকেল কৰিব পাৰোঁ ৰাইট তো ৰেচন টু চিলড্ৰেন প্ৰেগনেণ্ট ওমেন এণ্ড লেক্টেটিং মাদাৰ্ছ গাখীৰ খুৱাই থকা মহিলাসকলক প্ৰেগনেণ্ট ওমেন আৰু চিলড্ৰেনক দিয়া হয় তো এইটো এটা ইম্পৰ্টেণ্ট ফেক্ট আমাৰ প্ৰিলিমছত ইয়াৰ পৰা কুৱেশ্যন আহিব পাৰে তো পোষণ অভিযানৰ বেনিফিটটো কোনে কোনে পায় চিলড্ৰেন 0 to 6 ইয়াৰ্ছ প্ৰেগনেণ্ট ওমেন এণ্ড লেক্টেটিং মাদাৰ্ছ ইম্পৰ্টেণ্ট প্ৰিলিমছৰ কাৰণে প্ৰেক্টিছ কুৱেশ্যন কমেণ্টত আনচাৰটো কৰিবা ভেৰি ইম্পৰ্টেণ্ট নেক্সট নিউ লেডি জাষ্টিছ ইছ্যু আমি যিটো আগৰ যিটো আমাৰ লেডি জাষ্টিছ আছিলে ব্লাইণ্ড ফল্ডেড ৰাইট আৰু যিটো আমাৰ গ্ৰীকো ৰোমান এলিমেণ্ট আছিলে সেইটো ৰিচেণ্টলি যোৱাকালি ৰিমুভ কৰা হ'ল আৰু আমি ইণ্ডিয়ান টাচ প্ৰভাইড কৰিছোঁ লেডি জাষ্টিছক তো আমি অলপমান লেডি জাষ্টিছৰ বিষয়ে চাম আৰু ইয়াৰ ছিগনিফিকেঞ্চ কি ইণ্ডিয়াই কিয় চেঞ্জ কৰিছে ই কি মিন কৰায় তাৰ ওপৰত কুৱেশ্যনছ আমাৰ আহিব পাৰে ৰাইট তো নিউজ কি আছিলে সুপ্ৰিম কোৰ্ট অফ ইণ্ডিয়া হেজ আনভেইলড এ নিউ ভাৰ্চন অফ লেডি জাষ্টিছ ষ্টেচু ডেট ব্ৰেকছ ফ্ৰম ট্ৰেডিশ্যন পুৰণা যিটো গ্ৰীকো ৰোমান এলিমেণ্ট আছিলে গ্ৰীকো ৰোমান এলিমেণ্টটো আমি এৰি দিছোঁ মানে আমি ৰিমুভ কৰিছোঁ তো অৰিজিনছ ক'ৰ পৰা হৈছিলে আমাৰ যিটো ৰোমান এম্পায়াৰ আছিলে আগষ্টাছ তেওঁ লেডি জাষ্টিছ ফিগাৰটো ইণ্ট্ৰডিউচ কৰিছিলে ৰাইট এই যিটো লেডি জাষ্টিছ আমাৰ আছিলে she was a goddess right she was inspired from the Roman goddess of justice যাক আমি জাষ্টিচিয়া বুলি কৈছিলোঁ right জাষ্টিচিয়া বুলি কৈছিলোঁ she is the Roman goddess of justice আৰু তাৰ পৰা ইনস্পায়াৰ্ড হৈছে আমাৰ লেডি জাষ্টিছ ৰাইট তো এইটো হ'ল হিষ্টৰী তো এতিয়া আমি যে চেঞ্জ কৰিছিলোঁ তাৰ ছিগনিফিকেঞ্চটো কি সেইটো ইম্পৰ্টেণ্ট তো চিম্বলিজিমখিনি ইম্পৰ্টেণ্ট হ'ব পাৰে আগতে আমি স্কেল ইউজ কৰিছিলোঁ এতিয়াও আমি স্কেল ইউজ কৰোঁ ৰাইট দগা পাল্লা যে আমি ইউজ কৰিছোঁ লেডিজ আছে হাতত লৈ আছে চিম্বলাইজিং
ৱেটিং এভিডেন্স ফ্ৰম বোথ ছাইডছ, মানে দুই পক্ষৰ কথা সমানভাৱে শুনা হ'ব। ব্লাইণ্ডফুলনেছ কিয় কৰা হৈছে, চকু কিয় বান্ধি থোৱা হৈছে? Added in 16th century, initially a satire, later representing impartiality. প্ৰথমতে কৈছিলে যে কানুন আন্ধা হতা হে, কিন্তু ই ইম্পাৰ্চিয়েলিটি বুজায়, কাৰো পক্ষত মই কথা নকওঁ, এভিডেন্সে যি কথা ক'ব তাৰ ওপৰতে জাজমেণ্ট দিয়া হ'ব, ৰাইট? তো আমি এতিয়া চেঞ্জ কৰিছোঁ, ৰাইট? তোমালোকে পঢ়ি ল'বা আমি কিয় চেঞ্জ কৰিছোঁ। ৰিমুভেল অফ ব্লাইণ্ডফুলনেছ, চকুত যে কাপোৰ বান্ধি থৈছিলে এইটো চেঞ্জ কৰা হৈছে। কিয়? এইটো কোৱা হৈছে যে ল ইজ নট ব্লাইণ্ড, ৰাইট, বাট ৰাডাৰ চিজ এভৰি ওৱান ইকুৱেলি। আমি চকুৰ পৰা যিটো আমাৰ কাপোৰ আছে গুচাই দিছোঁ, কৈছোঁ ল হেজ টু চি এভৰি ওৱান ইকুৱেলি। তো ইট ৰিপ্ৰেজেণ্ট চিগনিফিকেঞ্চ কি? ইট ৰিপ্ৰেজেণ্টছ এ শিফ্ট ফ্ৰম কলনিয়েল কনচেপ্ট ডেট জাষ্টিছ শুড বি ব্লাইণ্ড, জাষ্টিছ কেনট বি ব্লাইণ্ড, জাষ্টিছ মাষ্ট চি এভৰি ওৱান ইকুৱেলি, ৰাইট? নেক্সট, ৰিপ্লেচমেণ্ট অফ স্ৱাৰ্ড, যিটো ডাবল এজ স্ৱাৰ্ড আছিলে সেইটো ৰিপ্লেচ কৰা হৈছে। কিয়? স্ৱাৰ্ড ৰিপ্ৰেজেণ্টছ ভায়লেঞ্চ, ৰাইট, চিম্বল অফ ভায়লেঞ্চ, সেইকাৰণে তাৰ হাতত স্ৱাৰ্ডৰ জেগাত আমি কনষ্টিটিউশ্যন দিছোঁ, ৰাইট? কনষ্টিটিউশ্যন ৰিপ্ৰেজেণ্টছ জাষ্টিছ থ্ৰু লিগেল ফ্ৰেমৱৰ্ক ৰাডাৰ দেন পানিছমেণ্ট। তো আমি ইয়াতে পানিছমেণ্ট দিবলৈ নাই, আমি জাষ্টিছ প্ৰভাইড কৰিবলৈ আছোঁ বেছড অন দ্য কনষ্টিটিউশ্যন, ৰাইট? emphasizes constitutional values over punitive measures. তো এই সিগনিফিকেন্সবিলাক আমি লিখিব লাগিব। কালচাৰেল এডপ্টেশ্যন, আগতে যিটো গ্ৰীকো ৰোমান এলিমেণ্ট আছিলে, ড্ৰেছ আছিলে, সেইটো আমি চেঞ্জ কৰি শাৰী প্ৰভাইড কৰা হৈছে লেডি জাষ্টিছক, ৰাইট? তো ইট ৰিপ্ৰেজেণ্টছ আৱাৰ কালচাৰেল আইডেণ্টিটি। ৰিটেইন এলিমেণ্ট, কি কি আমি এলিমেণ্ট ৰাখি থৈছোঁ? দ্য স্কেলছ ৰিমেইনড আনচেঞ্জ, যিটো দগা পাল্লা আছিলে, পাল্লা যিখন আছিলে সেইটো আনচেঞ্জড আছে, বিকজ ইজ কণ্টিনিউ টু চিম্বলাইজ বেলেঞ্চ এণ্ড ফেয়াৰনেছ ইন জাষ্টিছ, ৰিপ্ৰেজেণ্টছ টেকিং ইম্পাৰ্চিয়েল এভিডেন্স ফ্ৰম বোথ ছাইডছ, ৰাইট? তো এইটো এটা ইম্পৰ্টেণ্ট। পাৰ্পজ অফ চেঞ্জ কি? মুভিং এৱে ফ্ৰম কলনিয়েল লেগেচি, ইম্পৰ্টেণ্ট। চেঞ্জিং পাৰচেপশ্যন অফ জাষ্টিছ, যে জাষ্টিছ ইজ নট ব্লাইণ্ড, ইট চিজ এভৰি ওৱান ইকুৱেলি। মডাৰ্ণাইজিং লিগেল চিম্বলিজিম, পুৰণা যিটো চিম্বলিজিম আছিলে তাক চেঞ্জ কৰা হৈছে, এণ্ড ডেট চিম্বলিজিম ৱাজ নট ইণ্ডিয়ান, তাত গ্ৰীকো ৰোমান এলিমেণ্ট আছিলে, আমি চেঞ্জ কৰিছোঁ। এণ্ড কালচাৰেল ৰিপ্ৰেজেণ্টেশ্যন, ৰাইট? ইনকৰ্পৰেটিং ইণ্ডিয়ান এলিমেণ্টছ লাইক শাৰী টু বেটাৰ ৰিপ্ৰেজেণ্ট ইণ্ডিয়াছ কালচাৰেল আইডেণ্টিটি এণ্ড মেক জাষ্টিছ চিম্বলছ মোৰ ৰিলেটেবল টু চিটিজেনছ, ৰাইট? কনক্লুজন তোমালোকে পঢ়ি ল'বা, প্ৰিলিমছৰ ইম্পৰ্টেণ্ট কুৱেশ্যনছ কমেণ্টত দিবা। ইয়াৰ ওপৰত মেইনছৰ কুৱেশ্যন অহাৰ চান্সেছ কম থাকে, প্ৰিলিমছৰ কুৱেশ্যনে আহিব। নেক্সট, মুন্সী প্ৰেমচন্দ, ভেৰি ইম্পৰ্টেণ্ট, ইজ এ ভেৰি ইনষ্ট্ৰুমেণ্টেল গাই। আমাৰ তেওঁক কি বুলি কোৱা হয়? তেওঁক কোৱা হয় উপন্যাস সম্ৰাট, আৰু খুব ইম্পৰ্টেণ্ট, ৰাইট? মুন্সী প্ৰেমচন্দৰ যিটো অৰিজিনেল নেম আছিলে, তেওঁৰ অৰিজিনেল নাম আছিলে ধনপত ৰায় শ্ৰীবাস্তৱা, ৰাইট? আমি ইয়াতে ক'ম মুন্সী প্ৰেমচন্দ, pioneer of modern Hindi and Urdu literature, renowned for a socially conscious work. তেওঁৰ এখন তেওঁৰ বুক আছিলে, এখন ফিকশ্যনেল ছ'চিয়েল ফিকশ্যন তেওঁ লিখিছিলে, ছ'চিয়েল ফিকশ্যন, ৰাইট? এখন বুক আছিলে দেৱস্থান ৰহস্য। যদি মই হিন্দী কিতাপখন পঢ়িছিলোঁ, একচুৱেলি হিন্দী কিতাপখনৰ নাম হৈছে দেৱস্থান ৰহস্য, তাৰ এটা উৰ্দু ভাৰ্চনো আছিলে। এই কিতাপখনত যিখিনি টেম্পল প্ৰিষ্ট আছিলে, এই টেম্পল প্ৰিষ্টবিলাকে কেনেকৈ পুৰ ওমেনবিলাকক ছেক্সুৱেলি এক্সপ্লইট কৰে আৰু কেনেকৈ কৰাপশ্যন কৰে, পুৰ ওমেনবিলাকক কেনেকৈ ছেক্সুৱেলি এক্সপ্লইট কৰে আৰু কেনেকৈ কৰাপশ্যন কৰে, তাৰ ওপৰত এই বুকখন লিখা হৈছিলে, যিখন বুকৰ নাম আছিল দেৱস্থানা ৰহস্য, ৰাইট? ভেৰি ইম্পৰ্টেণ্ট। তেওঁৰ এইখন ফাৰ্ষ্ট নভেল আছিলে, একচুৱেলি তেওঁৰ ইম্পৰ্টেণ্ট ফেমাছ নভেলবিলাকৰ ভিতৰত নভেল আছিলে গোদান, ৰাইট? গোদান ইজ ভেৰি ফেমাছ। তো আমি মুন্সী প্ৰেমচন্দৰ বিষয়ে অলপ হ'লেও জানিব লাগিব, আমি ৰেফাৰেঞ্চ দিব পাৰিম ক'ৰবাত, স্পেচিয়েলি আমি এছেত ৰেফাৰেঞ্চ দিব পাৰিম মুন্সী প্ৰেমচন্দৰ, ৰাইট? আৰ্লি লাইফ এণ্ড এডুকেশ্যন, তেওঁ একচুৱেলি ইমান আমি ডিটেইলছত নাজানিলেও তেওঁ এলাহাবাদ ইউনিভাৰ্চিটিৰ পৰা BA কমপ্লিট কৰিছিলে, প্লাছ তেওঁ আছিলে ডেপুটি স্কুল ইনস্পেক্টৰ, ৰাইট? ডেপুটি স্কুল ইনস্পেক্টৰ,
আৰু মই কৈ দিওঁ যে যেতিয়া মহাত্মা গান্ধীয়ে নন কপাৰেশ্যন মুভমেণ্টৰ সভাবিলাক কৰিছিলে, তেওঁ জন্ম হৈছিলে উত্তৰ প্ৰদেশৰ বাৰাণসীত, ৰাইট। যেতিয়া নন কপাৰেশ্যন মুভমেণ্টৰ সভা কৰিছিলে 1921ত, গান্ধীজীৰ তেওঁ ভাষণ শুনিলে, ভাষণ শুনি তেওঁ যিটো ডেপুটি স্কুল ইনস্পেক্টৰৰ চাকৰি, সেই চাকৰিটো তেওঁ ৰিজাইন দিছিলে, ৰাইট। আৰু ৰিজাইন দি তেওঁ এক্টিভলি আমাৰ নেশ্যনেল মুভমেণ্টৰ লগত জড়িত হৈছিলে, ৰাইট, থ্ৰু হিজ ৰাইটিংছ। তো তেওঁ তেওঁৰ যিখিনি অৱদান আছিলে লিটাৰেচাৰী, তেওঁৰ সাহিত্যত যিখিনি অৱদান আছিলে সেই অৱদানখিনি তোমালোকে পঢ়ি ল'লে হ'ল। গোদান তেওঁৰ বহুত ইম্পৰ্টেণ্ট নভেল, কফন, ৰাইট, শতৰঞ্জ কি খিলাড়ী, দ্য চেছ প্লেয়াৰ, ঈদগাহ, এ টাচিং ষ্টৰী এবাউট পুৰ বয়জ লাভ এণ্ড ছেক্ৰিফাইচ ফৰ হিজ গ্ৰেণ্ড মাদাৰ। ছ'চিয়েল ফিকশ্যন আছিলে তেওঁৰ ষ্টৰিবিলাক, খুব ইম্পৰ্টেণ্ট। তো তেওঁৰ নভেলবিলাক চাই ল'লে হ'ল। মুন্সী প্ৰেমচন্দ, আৰু তেওঁৰ বিষয়ে প্ৰিলিমছৰ এটা কুৱেশ্যন। মেইনলি মই এই টপিকটো একচুৱেলি আজি কিয় আনিছোঁ, তেওঁৰ বিষয়ে আমি এইকাৰণে জানিব লাগে যাতে এছে আমি ভালকৈ যদি ক'ৰবাত ৰেফাৰেঞ্চ দিব লগা হয় ছ'চিয়েল ইছ্যুজৰ ওপৰত, ছ'চিয়েল ইছ্যুজবিলাকৰ ওপৰত যদি আমাৰ এছে আহে বা ছ'চিয়েল ইছ্যুজৰ ওপৰত আমাৰ যদি কিবা কুৱেশ্যনছ আহে, তেতিয়াহ'লে আমি মুন্সী প্ৰেমচন্দৰ ৰেফাৰেঞ্চ দিব পাৰিম, তেওঁৰ নভেলবিলাকৰ ৰেফাৰেঞ্চ দিব পাৰিম, গোদানৰ ৰেফাৰেঞ্চ দিব পাৰিম, দেৱস্থানৰ ৰহস্যৰ ৰেফাৰেঞ্চ দিব পাৰিম, কেনেকৈ তেওঁ ছ'চিয়েল ইভিলবিলাক তেওঁ হাইলাইট কৰিছিলে থ্ৰু হিজ বুকছ, ৰাইট। তো আজিৰ কাৰণে এইখিনি। আমাৰ মেইনছৰ টেষ্ট চিৰিজ প্ৰগ্ৰেম চলি আছে, ইউ কেন জইন। দেন প্ৰিলিমিনাৰী টেষ্ট চিৰিজ প্ৰগ্ৰেম আমাৰ চলি আছে। নেক্সট ছানডে আমাৰ টেষ্ট আছে। যিবিলাকে প্ৰিলিমছ ক্লিয়াৰ কৰিম বুলি ভাবিছে, মেইনছৰ টেষ্ট চিৰিজ কৰা, প্ৰিলিমছৰ টেষ্ট চিৰিজ কৰাটো খুব ইম্পৰ্টেণ্ট। আৰু মেইনছৰ কাৰণে মেইনছৰ টেষ্ট চিৰিজ বহুতেই ইম্পৰ্টেণ্ট। আমাৰ টেলিগ্ৰাম চেনেলত আপোনালোকে জইন কৰিব পাৰে ফৰ ডেইলি কুইজেছ এণ্ড আপডেটছ, ৰাইট। ইনষ্টাগ্ৰাম ফৰ ডেইলি কাৰেণ্ট এফেয়াৰ শ্বৰ্টছ এণ্ড আৱাৰ এপ ফৰ মেগাজিন। আমাৰ মেগাজিনবিলাক অসমীয়া আৰু ইংৰাজী দুটা মাধ্যমতেই দিয়া হয়। তো আজিৰ কাৰণে এইখিনিয়ে। থেংক ইউ এভৰিৱান, গুড নাইট।